নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা মহানগৰী কাহিলিপাৰ নিশাহক্ত অৱস্থাত দুই কিশোৰী উদ্ধাৰ কৰা হৈছে হলিৰ আনন্দৰ মাজতে দুৰ্বৃত্তই অপহৰণ কৰিছিল কিশোৰী দুগৰাকীক দিশপুৰ আৰক্ষী জালত পৰিছে দুই অভিযুক্ত এতিয়া পলাতক ঘটনাৰে জড়িত আন কেইবাজনো অভিযুক্ত কংগ্ৰেছত খহনী অব্যাহত আছে এবাৰ কংগ্ৰেছ ৰিলে টিকেট বঞ্চিত প্ৰাক্তন বিধায়ক ৰাজু চাহুৱে ডিব্ৰুগড়ৰ পৰা প্ৰাৰ্থিত্ব বিচাৰিছিল ৰাজু চাহুৱে এ পি চি চি উপসভাপতি পদত্যাগ কৰিছে ৰাজু চাহুৱে মনোনয়ন পৰ্বত শক্তি প্ৰদৰ্শনৰ যুঁজ যোৰহাটত শক্তি দেখুৱালে বিজেপিয়ে বিজেপি প্ৰাৰ্থী তপন গগৈৰ মনোনয়ন পৰ্বত অংশ ললে প্ৰায় 50,000 লোকে উপস্থিত থাকিল মুখ্যমন্ত্ৰী যোৰহাটত গৌৰৱ গগৈক হৰুৱাবলৈ সংকল্পবদ্ধ হৈছে মুখ্যমন্ত্ৰী কংগ্ৰেছৰ প্ৰাৰ্থী গৌৰৱ গগৈক 3,00,000 ভোটত পৰাজিত হ'ব বুলি ভৱিষ্যতবাণী কৰিছে মুখ্যমন্ত্ৰীয়ে বিজেপি প্ৰাৰ্থী তপন গগৈৰ হৈ ভোট ভিক্ষা কৰিলে মুখ্যমন্ত্ৰীয়ে শোণিতপুৰৰ আপৰ প্ৰাৰ্থী ঋষিৰাজ কন্দিনৰ মনোনয়ন পৰ্বত অংশগ্ৰহণ কমেও 10,000 দলীয় নেতাকৰ্মী তেজপুৰ কলেজিয়েট হাইস্কুল খেলপথাৰৰ পৰা তেজপুৰ চহৰৰ মাজেৰে ওলোৱা হৈছে বিশাল ৰেলী ৰেলীৰ পিছতে মনোনয়ন দাখিল আপৰ প্ৰাৰ্থীগৰাকীক পুষ্পসজ্জিত বাহনত আহিল আপৰ প্ৰাৰ্থী ঋষিৰাজ কন্দিনৰ সমদলত গায়ক বায়নকে ধৰি সাংস্কৃতিক দলৰ প্ৰতিনিধিয়ে অংশগ্ৰহণ কৰিছে পাছত পদব্ৰজে আহি জিলা আয়ুক্তৰ কাৰ্যালয়ত মনোনয়ন দাখিল কৰিছে আপৰ প্ৰাৰ্থীগৰাকীয়ে গোলাঘাটত কাজিৰঙা প্ৰাৰ্থী কামাখ্যা প্ৰসাদ তাছাৰ মনোনয়ন বিশাল ৰেলীৰে মনোনয়ন দিলে তাছাই অংশ ললে ৰাজ্যিক বিজেপি সভাপতি ভৱেশ কলিতা মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা অতুল বৰা কেশৱ মহন্ত আৰু অজন্তা নেওগে নিৰ্বাচনী প্ৰচাৰৰ মাজতে মুখ্যমন্ত্ৰীৰ চেলফি পৰ্ব গোলাঘাটত মুখ্যমন্ত্ৰীয়ে চেলফি ল'বলৈ হেতা ওপৰা দেখা পোৱা গৈছে মুখ্যমন্ত্ৰী দলীয় কৰ্মী সমৰ্থকে কেমেৰাত আবদ্ধ কৰিলে ফটো গোলাঘাটৰ আঠখেলীয়া নামঘৰত আশীষ ললে কামাখ্যা প্ৰসাদ তাছাই বিজেপি প্ৰাৰ্থীগৰাকীক সংগ দিয়ে বিত্তমন্ত্ৰী অজন্তা নেওগৰ লগতে দলীয় নেতাকৰ্মীয়ে মনোনয়নৰ পূৰ্বে গোলাঘাট খেলপথাৰৰ পৰা বিশাল সমদল মনোনয়ন পৰ্বত নাছিলে বিজেপি প্ৰাৰ্থী কামাখ্যা প্ৰসাদ দাসাই ৰাজ্যৰ উঠা দেখি আনন্দত আত্মহাৰা হৈ পৰিল কাজিৰঙাৰ বিজেপি প্ৰাৰ্থীগৰাকী ডিব্ৰুগড় মনোনয়ন দিলে আপৰ প্ৰাৰ্থী মনোজ ধানোৱাৰে ডিব্ৰুগড় টি চি মহাবিদ্যালয়ৰ চিটি মহাবিদ্যালয়ৰ পৰা উলিওৱা হৈছে সমদল ৰেলীত অংশগ্ৰহণ কৰিছে কেইবা হাজাৰ দলীয় কৰ্মী আৰু সমৰ্থকে লখিমপুৰত কংগ্ৰেছৰ প্ৰাৰ্থী উদয় শংকৰ হাজৰিকাৰ মনোনয়ন পত্ৰ দাখিল বৃহৎ সমদলেৰে মনোনয়ন দিবলৈ জিলা আয়ুক্তৰ কাৰ্যালয়ত আহিছে কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকী সমদলত অংশ ললে হাজাৰ হাজাৰ কংগ্ৰেছ কৰ্মী সমৰ্থকে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব পাৰিব নৱকুমাৰ শৰণীয়ে গুৱাহাটী উচ্চ ন্যায়ালয়ে শৰণীয়া পক্ষত দিলে ৰায় জাতিগত প্ৰমাণ পত্ৰক লৈ প্ৰশ্ন উত্থাপন হৈছিল কোকৰাঝাৰৰ পৰা নৱকুমাৰ শৰণীয়ে খেলিব পাৰিব নিৰ্বাচন মনোনয়নৰ পূৰ্বে কেন্দ্ৰীয় মন্ত্ৰী নীতিন গাডকাৰীৰ বিশাল ৰেলী ৰেলীত অংশগ্ৰহণ হাজাৰ হাজাৰ বিজেপি কৰ্মী আৰু সমৰ্থকৰ মহাৰাষ্ট্ৰৰ নাগপুৰ লোকসভা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে নীতিন গাডকাৰীয়ে নাগপুৰ লোকসভা সমষ্টিৰ পৰা মনোনয়ন কেন্দ্ৰীয় মন্ত্ৰী তথা বিজেপি প্ৰাৰ্থী নীতিন গাডকাৰীৰ মনোনয়নৰ পূৰ্বে মন্দিৰত প্ৰাৰ্থনা জনায় নীতিন গাডকাৰীয়ে নীতিন গাডকাৰীক সংগ দিয়ে বিজেপিৰ কেইবাগৰাকীও শীৰ্ষ নেতাই নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত অমিত শ্বাহৰ বৃহৎ ঘোষণা হিন্দু বা মুছলমান পকৰ সকলো বাসিন্দাক ভাৰতীয় বুলি ঘোষণা কৰিলে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে চৰকাৰে বিবেচনা কৰিছে সশস্ত্ৰ বাহিনীৰ বিশেষ ক্ষমতা আইন প্ৰত্যাহাৰ কৰাৰ বিলাচীপাৰাত চাঞ্চল্যকৰ হত্যাকাণ্ডৰ ঘটনা স্বামীয়ে অতি নৃশংসভাৱে হত্যা কৰিলে নিজ পত্নীক হাকামা ন নং ৱাৰ্ডত সংঘটিত হৈছে এই হত্যাকাণ্ড আৰক্ষী থানাত আত্মসমৰ্পণ অভিযুক্ত হত্যাকাৰী সুৰজিৎ ৰায়ৰ বকুৰ কেম্পত ভয়াৱহ পথ দুৰ্ঘটনা মালবাহী যোদ্ধা পিকআপৰ লগত বাইকৰ সংঘৰ্ষ দুৰ্ঘটনাত বাইক আৰোহীৰ থিতাতে নিহত হৈছে নিহত লোকজন হৈছে গোৱালপাৰাৰ বাপুতি নগৰৰ আৰক্ষীয়ে উদ্ধাৰ কৰিছে লোকজনৰ মৃতদেহ ইডিৰ গ্ৰেপ্তাৰৰ বিৰুদ্ধে দিল্লী মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ আবেদনৰ শুনানি প্ৰসংগ কেজৰিৱালে আবেদনৰ বিষয়ত উত্তৰ দাখিল কৰিবলৈ সময় বিচাৰিছে অতিৰিক্ত চলিচিটৰ জেনেৰেল এছ বি ৰাজুৱে কেজৰিৱালৰ আবেদনৰ প্ৰতিলিপি মঙলবাৰে লাভ কৰাৰ কথা উল্লেখ কৰে অধিবক্তাগৰাকীয়ে আপৰ প্ৰতিবাদৰ আহ্বানৰ বিৰুদ্ধে অধিবক্তাৰ পত্ৰ অধিবক্তা বৈভৱ সিঙে দিল্লী উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশলৈ প্ৰেৰণ কৰিছে পত্ৰ ইডিৰ কেজৰিৱালক গ্ৰেপ্তাৰৰ বিৰুদ্ধে এতিয়া দিল্লী আদালতত প্ৰতিবাদৰ আহ্বান জনাইছিল আপৰ আইনী কোষে দিল্লী বিধানসভা সচিবালয়ৰ চৌহদত আম আদমী পাৰ্টীৰ উত্তাল প্ৰতিবাদ মে ভি কেজৰিৱাল হু লিখা হালধীয়া টি শ্বাৰ্ট পিন্ধি দিল্লী মন্ত্ৰী সৌৰভ ভৰদ্বাজ আতিশী উদ্যোগত বিধায়কসকলে সাব্যস্ত কৰিছে উত্তাল প্ৰতিবাদ ছত্তীশগড়ৰ বিজাপুৰ জিলাত উদ্ধাৰ হৈছে ছজন নক্সাল উগ্ৰপন্থীৰ মৃতদেহ চিকুৰবৰ্তী পুজবাকাৰ সমীপৱৰ্তী বনাঞ্চল নিৰাপত্তা বাহিনীৰে সংঘৰ্ষত লিপ্ত হৈছিল নক্সাল উগ্ৰপন্থীৰ বিৰোধী অভিযানত নামিছিল ডি আৰ জি চি আৰ পি এফৰ কোবৰাৰ এটা দল
Urang Aroki Thana Antrogot, Pauri Putat Churikanda Hongkotito Hoise, Sure Lutini Sen Ogot Sarila, Ponsas, Azar Tokar Logote, Hunor Aolongar, Aru Mobile Phone, Kotona Homer, Korot Nasil Kunu Prihosto. Duburi Gulong Konzor, Barmi Supari Jomtokoris Aroki, Barmi Supari Horti Tinikon, Bolero, Pikapan Jomtokora Hose, Aroki Zalot Purises, Ari Horbrakari, Gulong Konzor, Raipur Hutoronong Rastiok Hypothot, Aroki Solansil, Officer. মুখ্যমন্ত্রী পুনৰ কটাক্ষ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ এই বৰ্ষতে অসমৰ মুখ্যমন্ত্রী হলনি হ'ব বুলি দাবী কৰে ভূপেন বৰাই মুখ্যমন্ত্রী ঠিকনা হলনি হ'ব কিন্তু তেওঁৰ ঠিকনা হলনি নহয় বুলি হদম্ভ ঘোষণা কৰে ভূপেন বৰাই বিজেপি বিৰুদ্ধে এক প্ৰকাৰ যুদ্ধ ঘোষণা ভূপেন বৰাৰ বিজেপিৰ লগত অকলেই যুঁজাৰ পণ দিয়ে প্ৰদেশ কংগ্ৰেছৰ সভাপতি গৰাকীয়ে ৰাইজে তেওঁক এতিয়া বনবাসত থকা বুলি মন্তব্য কৰে ভূপেন বৰাই ৰাইজৰ কণ্ঠ হিচাপে থিয় দিয়াৰ কথা ঘোষণা ভূপেন বৰাই দিমা হাসাউত হুপা ধৰাৰ সন্দেহত অসহায় মহিলাক দলবদ্ধ আক্ৰমণ এদল উন্মুক্ত মুমূৰ্ষ অৱস্থাত চিকিৎসালয়ত ভৰ্তি নেপালৰ পৰা অহা মহিলা গৰাকীক আক্ৰমণত আহত হৈছে কেবা গৰাকী আৰক্ষী কনিষ্টবল চাৰি মহিলা সহ সাত অভিযুক্তক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে সৰাইদেউৰ অভয়পুৰ সংৰক্ষিত বনাঞ্চলত নগা দুৰ্বৃত্তৰ গুলীচালনা নগাৰ গুলীত আহত হৈছে এজন লোক হস্তৰ নিৰ্মিত বন্দুকেৰে আক্ৰমণ নগা দুৰ্বৃত্তৰ আহত লোকজনক উন্নত চিকিৎসাৰ বাবে এএমচিএইচলৈ প্ৰেৰণ নির্বাচন মুখৰ ৰাজ্যত ইউপিপিএল কৰ্মীৰ টকাৰ বাহাদুৰী এপইছৰ দুৰ্নীতি নকৰো বুলি শপথ লোৱা প্ৰমোদ বৰৰ ইউপিপিএল কৰ্মীয়ে খুলে টকাৰ বিছনা ছ'চিয়েল মিডিয়াত ভৈৰাগুৰিৰ ভিডিডিচিৰ অধ্যক্ষৰ ভাইৰেল বেঞ্জামিন বসুমতাৰীৰ এই অদ্ভুত ফটো এতিয়া ভাইৰেল হৈ পৰিছে কপুৰ হাহিমত হাতী মানুহৰ সংঘাত কেমেৰাত বন্দী হৈছে এগৰাকী মহিলা হাতী আক্ৰমণ কৰিবলৈ খেদি যোৱাৰ ভয়ংকৰ দৃশ্য কথমপি প্ৰাণ ৰক্ষা পৰিছে মহিলাগৰাকীক বচাবলৈ গৈছে এজন যুৱক এই দৃশ্য বন্দী হৈছে কেমেৰাত Moran খেল মাটিৰ পৰা সন্ধানহীন হোৱা সারি কিকুৰিক মৰিয়নি উদ্ধাৰ কৰা হৈছে মৰিয়নি ৰেল আৰক্ষী সহযোগত মৰাণ আৰক্ষী উদ্ধাৰ কৰিছে সারি কিকুৰিক ফাকুৱাৰ দিনটো অতি ৰহস্যজনকভাৱে খেলি থকা অৱস্থাত সন্ধানহীন হৈ পৰিছিল খটখটি খেলা মাটি গাঁৱৰ সারি গৰাকী কিকুৰি আজি প্ৰথম পৰ্যায়ৰ মনোনয়ন পত্ৰ দাখিলৰ অন্তিম দিন মনোনয়ন দাখিল কৰিব কেবাগৰাকীও হেভিৱেট প্ৰাৰ্থীয়ে 19 এপ্ৰিলত ৰাজ্যত অনুষ্ঠিত হ'ব প্ৰথম পৰ্যায়ৰ নিৰ্বাচন প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ বাবে ৰাজ্যত মঙ্গলবাৰে 11 গৰাকী প্ৰাৰ্থী দাখিল কৰিলে মনোনয়ন পত্ৰ ডিব্ৰুগড় বিজেপি হৰবানন্দ হনুৱাল আজপাৰ লুৰিনজ্যোতি গগৈ জৰহাটত তপন গগৈ কংগ্ৰেছৰ গৌৰৱ গগৈৰ মনোনয়ন লক্ষীমপুৰত মনোনয়ন প্ৰদান বৰুৱাৰ কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈৰ মুঠ সম্পত্তিৰ মূল্য হৈছে 2 কোটি 63 লাখ টকা হৰবানন্দ হনুৱালৰ মুঠ সম্পত্তিৰ মূল্য হৈছে 3 কোটি 11 লাখ 20 হাজাৰ লক্ষীমপুৰৰ প্ৰাৰ্থী প্ৰদান বৰুৱাৰ সম্পত্তিৰ মূল্য হৈছে 1 কোটি 61 লাখ টকা শিৱসাগৰ টুংগত বিজেপি নিৰ্বাচনী প্ৰচাৰ ডিমৌ বিধানসভা সমষ্টিৰ চাহ বাগিচা অঞ্চলসমূহতো বিজেপিয়ে চলাইছে নিৰ্বাচনী প্ৰচাৰ অসম চাহ নিগমৰ উপাধ্যক্ষ শিৱভদ্ৰৰ নেতৃত্বত ৰাজমাই চাহ শ্ৰমিকসকলৰ ঘৰে ঘৰে গৈ তপন কুমাৰ গগৈৰ হৈ প্ৰচাৰ বিজেপি কৰ্মীসকলৰ মুখ্যমন্ত্ৰীক উভতি ধৰিলে শোণিতপুৰৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গুঞ্জুৱে তেওঁ মুখ্যমন্ত্ৰী কিনা বেচা সম্পত্তি নহয় বুলি কৰে কটাক্ষ কংগ্ৰেছৰ পৰা 20 বছৰে প্ৰাৰ্থিত্ব নোপোৱাৰ পিছতো দল এৰি যোৱা নাছিলো বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰে প্ৰেমলাল গুঞ্জুৱে বাক্সাত কংগ্ৰেছ দলৰ প্ৰাৰ্থী গজিন মুছাহাৰীৰ নিৰ্বাচনী প্ৰচাৰ চীন দেশৰ দৰে কোকৰাঝাৰৰ সমষ্টি উন্নয়নৰ প্ৰতিশ্ৰুতিৰে সমষ্টিৰ অলিয়ে গলিয়ে নিৰ্বাচনী প্ৰচাৰ ব্যস্ত গৰ্জন মুছাহাৰী বিপিএফ আৰু কংগ্ৰেছক সমালোচনা কৰে গৰ্জন মুছাহাৰীয়ে পশ্চিমবংগৰ ৰাজনীতিত বিজেপিৰ আনে ব্ৰহ্মাস্ত্ৰ বসিৰহাট লোকসভা সমষ্টিৰ সন্দেশখালী ভুক্তভোগী মহিলা প্ৰাৰ্থীত ৰেখা পাত্ৰ নামৰ প্ৰাৰ্থীগৰাকীৰ সৈতে টেলিফোনিক বাৰ্তালাপ প্ৰধানমন্ত্ৰী মোদীৰ মহানগৰী বৰবাৰীত ভয়ংকৰ পথ দুৰ্ঘটনা তীব্ৰবেগী ট্ৰাকৰ খুন্দাত থিতাতে মৃত্যু হৈছে এজন বাইক আৰোহী দুৰ্ঘটনা সংঘটিত কৰিয়ে পলায়ন কৰে ট্ৰাক চালকে বৰবাৰীৰ মেগজিনত সংঘটিত হৈছে এই ঘটনাটো নিহত বাইক আৰোহীজন হৈছে টংলাৰ জিতু কলিতা ফাকু দিয়াক কেন্দ্ৰ কৰি বাক্সাৰ 2 নং গুৰেশ্বৰত প্ৰচণ্ড মাৰপিট যুৱকৰ দলৰ বিৰুদ্ধে গাঁওবুঢ়াক মাৰপিট কৰাৰ অভিযোগ গুৰুতৰভাৱে আহত হৈছে লোকজন চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে লোকজনক বিহাৰৰ দানাপুৰত চলন্ত ৰেলত জুই লোকমান্য তিলক এক্সপ্ৰেছত এটা ডবাত অগ্নিকাণ্ডৰ সূত্ৰপাত হয় শ্বৰ্ট চাৰ্কিটৰ ফলতে অগ্নিকাণ্ডৰ সূত্ৰপাত হয় সৌভাগ্যক্ৰমে অগ্নিকাণ্ডত হতাহত নহল কোনো যাত্ৰী অগ্নি নিৰ্বাপক বাহিনী আৰু ৰেল আৰক্ষী তৎপৰতাত নিৰ্বাপন কৰা হল জুই ৰঙিয়াত অঘটন আসামী কঢ়িয়াই অনা আৰক্ষী বাহন দুৰ্ঘটনাগ্ৰস্ত হৈছে সৌভাগ্যক্ৰমে ৰক্ষা পৰিল আসামীসহ আৰক্ষী যোৱান আৰক্ষী বাহনখনৰ চালকে সুৰাপান কৰি দুৰ্ঘটনা সংঘটিত কৰাৰ অভিযোগ কৰিছে ৰাইজে গোৱালপাৰা ড্ৰাগছ বিৰোধী অভিযানত জব্দ হৈছে প্ৰায় 5 লাখ টকাৰ মূল্যৰ হেৰইন 5 লাখ টকাৰ হেৰইন সহ আৰক্ষী জালত হজৰত আলী নামৰ সৰবৰাহকাৰীটোক এখন বাইকত হেৰইনখিনি আনি থকা অৱস্থাত আৰক্ষী আটক কৰে সৰবৰাহকাৰীটোক
জেহাদিক মূল খুটিলৈ আনিবলৈ কেতিয়াবা যোগী হ'ব লাগিব কেতিয়াবা মোদী হ'ব লাগিব আৰু কেতিয়াবা হিমন্ত হ'ব লাগিব বৰপেটা ৰোডত প্ৰাক্তন এই মন্তব্য কৰে বিজেপি বিধায়ক শিলাদিত্য দেৱী আইএছআইএছক সমৰ্থন কৰা গুৱাহাটী আইআইটিৰ ছাত্ৰক উদ্বিগ্ন শিলাদিত্য মুম্বাইৰ প্ৰতিবাদমুখৰ এনচিপি এছচিপিৰ কৰ্মী দলীয় কাৰ্যালয়ৰ বাহিৰত এনচিপি আৰু এছচিপিৰ কৰ্মীসকলে সাব্যস্ত কৰিছে প্ৰতিবাদ এনচিপি দুৰ্গ হিচাপে পৰিচিত মুম্বাই উত্তৰ পূৰ্বাঞ্চল লোকসভা সমষ্টিৰ পৰা শিৱসেনা ইউবিটিএ পাৰ্টি ঘোষণা কৰাৰ পিছতে ক্ষোভ ভাৰতীয় নৌসেনা আৰু ভাৰতীয় বায়ুসেনাৰ সৈতে ট্ৰাই ছাৰ্ভিচেছ ইণ্ডিয়া আমেৰিকাৰ যৌথ অনুশীলন এক্স টাইগাৰ ট্ৰাইমক 24 দ্বিতীয় পৰ্যায়ৰ অনুশীলনত অংশ লৈছে এটা বেটেলিয়ন গ্ৰুপৰে গঠিত ভাৰতীয় সেনাবাহিনী এটা দলে 18 মাৰ্চৰ পৰা আৰম্ভ হৈছে 14 দিনীয়া অনুশীলন দক্ষিণৰ ছুপাৰষ্টাৰ ৰাম চৰণৰ 39 সংখ্যক উপজাতিটোত পত্নী উপাসনা আৰু জীয়ৰীৰ সৈতে অন্ধ্ৰপ্ৰদেশৰ তিৰুপতি মন্দিৰত পূজা অৰ্চনা আগবঢ়ালে ছুপাৰষ্টাৰগৰাকী ভৰত নৰহৰ কংগ্ৰেছ ত্যাগক লৈ ৰাজনীতিত এতিয়া অব্যাহত আছে চৰ্চা দিল্লীৰ পৰা অসমলৈ সদ্য পদত্যাগী কংগ্ৰেছ নেতা ভৰত নৰহ পত্নী ৰাণী নৰহে লক্ষীমপুৰত প্ৰাৰ্থিত্ব নোপোৱাৰ ক্ষোভত দুদিন পূৰ্বে দল ত্যাগ কৰিছিল ভৰত নৰহে গহপুৰত বিহুৰ কৰ্মশালা গহপুৰ আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত জোনবাই বিহু দলৰ তত্বাৱধানত বিহু কৰ্মশালা ৰঙালী বিহু উৰুকা দিনলৈকে চলিব এই কৰ্মশালা শতাধিক নাচনী ঢুলীয়াই অংশ লৈছে বিহু কৰ্মশালাত ধুবুৰী জিলাৰ চাপৰৰ ৰঙামাটিৰ নিসংগ হত্যাকাণ্ড দাৰে ঘপিয়াই পত্নীক নিসংগভাৱে হত্যা কৰিলে এজন লোকে পলাতক অভিযুক্ত হত্যাকাৰী ছাইদুল ৰহমান পাৰিবাৰিক কণ্ডলৰ বাবে সংঘটিত হৈছে হত্যাকাণ্ড তামোলপুৰ জিলাৰ অন্তৰ্গত গুৰেশ্বৰৰ গুৰমূৰত তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে শ্ৰী শ্ৰী ৰাধাকৃষ্ণ দৌলযাত্ৰা উৎসৱ উদযাপন কৰা হয় 24, 25 আৰু 26 মাৰ্চত তিনিদিনীয়াকৈ বৰ্ণাঢ্য কাৰ্যসূচীৰে দৌলযাত্ৰা উৎসৱৰ আয়োজন কৰা হয় দক্ষিণ কামৰূপৰ নগৰবেৰাত পাৰঘাটত আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ কাণ্ডত অতিষ্ঠ হৈ পৰিছে এতিয়া জনতা বাহৰ সাকু পাৰাপাৰ হওঁতে বাহৰ সাকুৰে ৰাইজে আদায় দিব লাগে ধন 30 মিটাৰ বাহৰ সাকু পাৰ হওঁতে আদায় দিব লাগে 40ৰ পৰা 50 টকা হোটেলত ধন লৈ গ্ৰেপ্তাৰ হৈছে চৰকাৰী কৰ্মচাৰী দৰঙৰ দলগাঁৱত চিএম ভিজিলেঞ্চৰ অভিযান দলগাঁও ৰাজচক্ৰৰ বিষয়া কাৰ্যালয়ৰ কৰ্মচাৰী তপন নাথক গ্ৰেপ্তাৰ কৰা হৈছে ভূমি সংক্ৰান্তীয় কামত এজনৰ পৰা লৈছিল ঘোষ উত্তৰ গুৱাহাটী আৰক্ষীৰ বৃহৎ সাফল্য ৰঙিয়াৰ পৰা খেদি খেদি দুই ডকাইতক গ্ৰেপ্তাৰ কৰিছে গৌৰীপুৰ আৰক্ষীয়ে এজন ব্যৱসায়ীৰ পৰা ধন কাঢ়ি পলায়ন কৰিছিল ডকাইতৰ দলটোৱে উত্তৰ গুৱাহাটীৰ ভেটামুখত বাহন আগচি আৰক্ষীয়ে দুই ডকাইতক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয় শোণিতপুৰ লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী ৰঞ্জিত দত্তৰ মনোনয়ন মনোনয়নৰ পূৰ্বে তেজপুৰৰ জয়মতী পথাৰৰ বিশাল নিৰ্বাচনী সভা দত্ত মনোনয়ন পৰ্বত অংশ ললে মন্ত্ৰী অশোক সিংঘলকে ধৰি কেইবাগৰাকীও বিজেপি কৰ্মীয়ে উচ্চ ন্যায়ালয়ৰ ৰায়ক আদৰণি সাংসদ নৱকুমাৰ শৰণীয়া নলবাৰীৰ কোকৰাজাৰ লোকসভা সমষ্টিৰ সাংসদ নৱ শৰণীয়াই সম্বোধন কৰিলে সংবাদ মাধ্যমক নিৰ্বাচনৰ বাবে সাজু এতিয়া শৰণীয়া ইউ পি পি এলৰ কৰ্মীৰ টকাৰ বিচনাক লৈ নতুন তথ্য বেঞ্জামিন বসুমতাৰী ভাইৰেল হোৱা ফটোখন 5 বছৰৰ আগৰ ফটো লগৰীয়াৰ সৈতে খানা খাই থাকোঁতে তুলিছিল এই ফটোখন ইউ পি পি এল কৰ্মী বেঞ্জামিন বসুমতাৰীৰ বিতৰ্কিত ফটোক লৈ প্ৰতিক্ৰিয়া অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ ভাইৰেল হৈছিল বেঞ্জামিন বসুমতাৰীয়ে টকাৰ বিচনাত শুই থকাৰ এই ফটোখন দবকাৰ বিভিন্ন স্থানত ধুমুহাৰ তাণ্ডৱ ধুমুহাই ভাঙি তছনছ কৰে কেইবাখনো ঘৰ পবিত্ৰ ৰমজান মাহতে ঘৰৰ টিনপাত বতাহে উৰুৱাই লৈ যোৱাত হাহাকাৰ লাগিছে এতিয়া কেইবাটাও পৰিয়ালত ভূপেন বৰাৰ বিৰুদ্ধে পুনৰ আক্ৰমণাত্মক মুখ্যমন্ত্ৰী ভূপেন বৰাই বিজেপিত যোগদান কৰিব বুলি পুনৰ দাবী মুখ্যমন্ত্ৰী বিজেপিলৈ আহিলে ভূপেন বৰাই আৰু ভাল কবিতা লিখিব পাৰিব বুলি কটাক্ষ কৰে মুখ্যমন্ত্ৰীয়ে তিতাবৰ মৰঢলীৰ পৰম্পৰাগত ঠেঙাল কছাৰী জনগোষ্ঠীয় জাতীয় উৎসৱ তৰা চিৰা বিহু চ'ত মাহৰ দ্বিতীয়টো বুধবাৰে পৰম্পৰাগতভাৱে উদযাপন কৰা হয় এই উৎসৱ কেন্দ্ৰীয়ভাৱে তিতাবৰ মৰঢলীত উদযাপন কৰা হৈছে তৰা চিৰা বিহুৰ দৰং ওদালগুৰি সমষ্টিত বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়াৰ জয় নিশ্চিত এই ভৱিষ্যৎবাণী কৰিছে বিজেপি বিধায়ক দিগন্ত কলিতাই বিধায়কজনৰ মতে সমষ্টিটো কংগ্ৰেছৰ স্থান হ'ব 3 নম্বৰ গৰৈমাৰীৰ মহিমাৰীত সংঘটিত হৈছে দুই ভাতৃৰ হত্যাকাণ্ড দুই অভিযুক্ত গ্ৰেপ্তাৰ কৰা হৈছে ধৃত হানিফ আলী আৰু ইনজামুল হক বকুৰ সোণতলীৰ পাৰঘাটৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে দুই অভিযুক্তক গোৱালপাৰাত বনৰীয়া হাতীৰ আক্ৰমণত এগৰাকী মহিলা নিহত হৈছে নিহত মহিলাগৰাকীৰ নাম হৈছে কল্যাণী ৰাভা মামাকটা হৰকাকুচি গাঁৱত দিন দুপৰতে শোকাবহ ঘটনাটো সংঘটিত হৈছে শিৱসাগৰৰ ঐতিহাসিক ফাকুৱা দৌলত বানফি পূজাৰে জয়মতী কুঁৱৰীৰ স্মৃতি দিৱস উদযাপন কৰা হৈছে পৰম্পৰাগত ৰীতিৰে
বানফি পূজাৰে জয়মতী কুঁৱৰীক স্মৰণ কৰা হয়। তৰুণ প্ৰজন্মক জয়মতীৰ আদৰ্শৰে আগুৱাই যোৱাৰ আহ্বান জনায় আহোম সেনাই। গোৱালপাৰা নৰনাৰায়ণ সেতুত ভয়ংকৰ পথ দুৰ্ঘটনা। এখন বাছ আৰু ডাম্পাৰৰ মুখামুখি সংঘৰ্ষ। এই দুৰ্ঘটনাত বহুকেইজন যাত্ৰী আহত হয়। আহতসকলক গোৱালপাৰা অসামৰিক চিকিৎসালয়ত ভৰ্তি। ধেমাজিৰ গহপুৰীয়া গাঁৱত নিশা এখন ব্ৰইলাৰৰ ফাৰ্মত পৰিল বজ্ৰপাত আৰু এই বজ্ৰপাতত জ্বলি চাৰখাৰ হ'ল সমগ্ৰ ব্ৰইলাৰ ফাৰ্মখন। প্ৰত্যক্ষদৰ্শী কেমেৰাত বন্দী হৈছিল এই সমগ্ৰ দৃশ্য। মেৰাপানীত প্ৰচণ্ড ধুমুহা আৰু শিলাবৃষ্টিয়ে ক্ষতি সাধন কৰে বিশখনকৈ গাঁৱৰ বহুকেইটা পৰিয়ালৰ ঘৰ। ধুমুহা আৰু শিলাবৃষ্টি ভাঙি তছনছ হৈছে বহু মূল্যৱান গছ গছনি। বহু খেতিয়কৰ শস্যও অনিষ্ট হয় এই ধুমুহাত। বাক্সাৰ সোণবাৰীত বজ্ৰপাত পৰি এগৰাকী মহিলাৰ মৃত্যু হৈছে। য়াছমিন পাৰ্বিন নামৰ মহিলাগৰাকীৰ মৃত্যু হৈছে। এই ঘটনাত মহিলাগৰাকীৰ দুটি শিশুক সংকটজনক অৱস্থাত বৰপেটা মেডিকেলত প্ৰেৰণ কৰা হৈছে। বিশ্বকাপ ফুটবল খেলাৰ সপোন অপূৰ্ণ হোৱাৰ পথত এতিয়া ভাৰত। সৰু সজা ষ্টেডিয়ামত আফগানিস্তানৰ হাতত পৰাস্ত হৈছে ভাৰত। 2-1 গলত আফগানিস্তানৰ হাতত ভাৰতৰ আত্মসমৰ্পণ। ভাৰতৰ হৈ একমাত্ৰ গলটো দিয়ে অধিনায়ক সুনীল ছেত্ৰীয়ে। 2026 চনৰ পিছত কংগ্ৰেছ দলত নাথাকিব কোনো হিন্দু। 32-ৰ পিছত কংগ্ৰেছৰ পৰা আঁতৰি আহিব সকলো মুছলমান। ডিব্ৰুগড়ত কংগ্ৰেছ সন্দৰ্ভত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ভৱিষ্যৎবাণী। লোকসভা নিৰ্বাচনতে 26-ৰ নিৰ্বাচনৰ পৰিকথাও নিৰ্মাণ কৰিলে বিজেপিয়ে। সৰ্বানন্দ সোণোৱালে মনোনয়ন দাখিলৰ পিছতে ডিব্ৰুগড়ত বিজেপি যোগদান কাৰ্যসূচী। কেইবাজনো পদত্যাগী কংগ্ৰেছে যোগ দিলে বিজেপিত। কেইবাটাও অৰাজনৈতিক সংগঠনৰ নেতাকৰ্মীয়েও কৰিছে যোগদান। কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈৰ মুঠ সম্পত্তিৰ মূল্য হৈছে 2,25,00,000 টকা। সৰ্বানন্দ সোণোৱালৰ মুঠ সম্পত্তিৰ মূল্য হৈছে 3,11,20,000 টকা আৰু লক্ষীমপুৰৰ প্ৰাৰ্থী প্ৰদান বৰুৱাৰ সম্পত্তিৰ মূল্য হৈছে 92,20,000। মনোনয়ন পত্ৰ দাখিল কৰে শপতনামা আৰু শপতনামাত এই তথ্য প্ৰদান কৰিছে প্ৰাৰ্থীকেইগৰাকীয়ে। ৰাজ্যত পুনৰ ধাৰাসাৰ বৰষুণৰ সম্ভাৱনা। 24 ঘণ্টাৰ ভিতৰত উত্তৰ পূবত হ'ব ধুমুহা বৰষুণ আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ আগজাননী। 28-29 মাৰ্চত উত্তৰ পূবৰ বিভিন্ন স্থানত হ'ব মজলীয়া বৰষুণ। থিম ছং মুকলিৰে আৰম্ভ হ'ল তেজপুৰৰ শ্ৰী শ্ৰী কলীয়া গোঁসাই থানৰ দৌল উৎসৱ। তেজপুৰৰ দাঁতি কাষৰীয়া থিয় আঁঠিত অৱস্থিত ঐতিহাসিক কলীয়া গোঁসাই থানত বিহগুৰি আৰু বাঁহবাৰী মৌজাৰ ৰাইজে প্ৰতি বছৰে দৌল উৎসৱ পালন কৰি আহিছে। কৃষ্ণ বন্দনাৰে মুখৰিত উত্তৰ গুৱাহাটী দৌল গোবিন্দ মন্দিৰ। পাঁচদিনীয়া ফল্গু উৎসৱৰ তৃতীয়টো দিনত দৌল গোবিন্দ মন্দিৰত ভিৰ কৰিলে ভক্ত দৰ্শনাৰ্থীয়ে। বহিৰাজ্যৰ দৰ্শনাৰ্থীয়ে আশীষ ল'লে দৌল গোবিন্দ মন্দিৰত। ৰঙাপাৰাত ৰঙৰ উৎসৱ হোলীৰ সৈতে সংগতি ৰাখি অনুষ্ঠিত হয় কলভঙা প্ৰতিযোগিতা। 100 যুৱক যুৱতীয়ে অংশগ্ৰহণ কৰিলে এই ব্যতিক্ৰমী কলভঙা প্ৰতিযোগিতা। বোকাঘাটৰ নাহৰজান কাকজান পথত সংঘটিত হত্যাকাণ্ডৰ 36 ঘণ্টা উকলি যোৱাৰ পিছতো হত্যাকাৰী সুংসূত্ৰ ওলোৱাত ব্যৰ্থ হৈছে আৰক্ষী। যুৱ ব্যৱসায়ী ৰয়েল ৰংহাঙক হত্যা কৰি দুষ্কৃতিকাৰী শীঘ্ৰে গ্ৰেপ্তাৰৰ দাবী কাকচাংবাসীৰ। হলিৰানন্দৰ মাজতে ৰহাত বিধ্বংসী অগ্নিকাণ্ড। ৰহা চহৰৰ 5 নং ৱাৰ্ডৰ শংকৰজ্যোতি দেৱনাথ নামৰ লোকজনৰ ঘৰত সংঘটিত হয় এই অগ্নিকাণ্ড। এই অগ্নিকাণ্ডত লক্ষাধিক টকাৰ সা সম্পত্তি নষ্ট হৈছে। ঢেকিয়াজুলিৰ ৰাক্ষসকুমাৰীত ভয়ংকৰ অগ্নিকাণ্ড সংঘটিত হৈছে। মঙলবাৰে পুৱাৰ ভাগত বজ্ৰপাতৰ ফলত হোৱা অগ্নিকাণ্ডত ৰাক্ষসকুমাৰী চেণ্টাৰত 5খন দোকান জ্বলি চাৰখাৰ হয় আৰু ইয়াৰে 2খন হোটেল, গেলামালৰ দোকান আৰু 1খন জোতা চেণ্ডেলৰ দোকান সম্পূৰ্ণৰূপে ভস্মীভূত হৈছে। ৰঙাপাৰাৰ নামনি গাঁও খেলপথাৰৰ সন্মুখত সোমাই যোৱা পথছোৱা আজিলৈকে নহ'ল পকীকৰণ। অতি গুৰুত্বপূৰ্ণ পথটো নিৰ্মাণ কৰিবলৈ স্থানীয় ৰাইজে বহুবাৰ চৰকাৰ তথা জনপ্ৰতিনিধিসকলক আবেদন নিবেদন কৰিছিল যদিও আজিলৈকে লাভ কৰা নাই কোনো সুফল। তামাৰহাটত হিন্দু মুছলমানৰ সম্প্ৰীতিৰ এনাজৰীডাল মজবুত কৰি কবৰস্থানলৈ যোৱাৰ বাট নিৰ্মাণৰ দায়িত্ব ল'লে হিন্দুলোকে। হিন্দুলোকে আগভাগ লৈ স্থানীয় ৰাইজে গাঁঠিৰ ধন খৰচ কৰি কবৰস্থানলৈ যোৱাৰ বাবে তামাৰহাটত নিৰ্মাণ কৰিলে 1খন পকী দলং। দক্ষিণ কামৰূপৰ ৰঙামাটিৰ কেইবাখনো গাঁৱত বিগত কেইবামাহো ধৰি বন্য হস্তী জাকে চলাইছে সন্ত্ৰাস। নিশা হ'লেই খাদ্যৰ সন্ধানত জনাঞ্চলত প্ৰৱেশ কৰে হাতীৰ জাকটোৱে আৰু চলায় উপদ্ৰৱ। অঞ্চলটোৰ পৰা হাতী খেদাত ব্যৰ্থ হৈ পৰিছে এতিয়া বন বিভাগ। ৰহাৰ চাপৰমুখ বৰুৱাবালিত এটা অজগৰ উদ্ধাৰ কৰা হৈছে। বৰুৱাবালিৰ এখন দলঙৰ সমীপত উদ্ধাৰ হয় অজগৰটো। স্থানীয় লোকে প্ৰায় 10 ফুট দীঘল অজগৰটো প্ৰত্যক্ষ কৰি খবৰ দিয়ে বন বিভাগক। পাছত বন বিভাগে উদ্ধাৰ কৰি লৈ যায় অজগৰটো। মাজুলীৰ স্বগৃহত উপস্থিত যোৰহাটৰ ভোগদৈ নদীত প্ৰাণ হেৰুওৱা অৰ্ণৱ কল্লোল বৰাৰ নশ্বৰ দেহ। মেধাৱী ছাত্ৰগৰাকীৰ আকস্মিক মৃত্যুত শোকস্তব্ধ হৈ পৰে মাজুলীবাসী। মাজুলীৰ গড় মূৰত ঘৰ অৰ্ণৱৰ।
20 সেপ্টেম্বৰত অসমীয়া ভাষাৰ ছবি শিকাৰ আৰু 4 এপ্ৰিলত আইৰা নামৰ হিন্দী ছবিখন মুক্তি লাভ কৰিব মঙ্গলবাৰে দিছপুৰ প্ৰেছ ক্লাবত এক সংবাদমেলত এই কথা ঘোষণা কৰে জুবিন গাৰ্গে কুৰাপাইসকলৰ বাবে দুখবৰ এপ্ৰিল মাহৰ পৰা বৃদ্ধি পাব কুৰাৰ দাম লাক্সৰী ৰেগুলাৰ ব্ৰেণ্ডৰ বৃদ্ধি হ'ব দাম লাক্সৰী ব্ৰেণ্ডৰ 750 টকা মিলিমিটাৰৰ 750 মিলিমিটাৰ বটলত 170 টকালৈ বাঢ়িব দাম আৰু ৰেগুলাৰ ব্ৰেণ্ডৰ 750 মিলিমিটাৰ বটলত বাঢ়িব 130 টকাকৈ দাম 1 এপ্ৰিল 2024 পৰা নিৰ্দিষ্ট SBI ক্ৰেডিট কাৰ্ড ব্যৱহাৰকাৰীসকলে আৰু ৰেণ্ট পেমেণ্টৰ বাবে ৰিৱাৰ্ড পইণ্ট সংগ্ৰহ কৰিব নোৱাৰিব ইয়া SBI কাৰ্ড হোল্ডাৰৰ বাবে ডাঙৰ আঘাত বুলি অনুমান কৰিছে বিশেষজ্ঞয়ে হলিৰ আনন্দৰ মাজতে ৰাজ্যৰ বিভিন্ন প্ৰান্তত পুৱাৰে পৰা হৈ আছে কিনকিনীয়া বৰষুণ সমগ্ৰ অসমতে আজি য়েল্ল' এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান বিভাগে ৰাজ্যৰ বিভিন্ন প্ৰান্তত মুখলধাৰ বৰষুণ আৰু বজ্ৰপাত হোৱাৰ সম্ভাৱনা মধ্যপ্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী কমলনাথৰ পুত্ৰ নকুলনাথে মঙলবাৰে দাখিল কৰিলে মনোনয়ন পত্ৰ কংগ্ৰেছ নেতা নকুলনাথে মধ্যপ্ৰদেশৰ চিলৱাৰা লোকসভা সমষ্টিৰ প্ৰাৰ্থী হৈ মনোনয়ন পত্ৰ দাখিল কৰে উত্তৰাখণ্ডৰ হৰিদ্বাৰ লোকসভা সমষ্টি বিজেপি প্ৰাৰ্থী ত্ৰিবেন্দ্ৰ সিং ৰাৱতে দাখিল কৰিলে মনোনয়ন মঙলবাৰে দলীয় সমৰ্থকক লগত লৈ মনোনয়ন দাখিল কৰিলে বিজেপি প্ৰাৰ্থীগৰাকীয়ে মেঘালয়ৰ টুৰা সমষ্টিত মনোনয়ন পত্ৰ দাখিল কৰে আগাথা চাংমায়ে মনোনয়ন পত্ৰ দাখিল কৰি NPP দলৰ প্ৰাৰ্থী চাংমায়ে সংবাদ মাধ্যমৰ আগত কয় যে এইবাৰ বিকাশৰ ভিত্তিতে ভোটাৰ ৰাইজে ভোট দিব অভিলেখ সংখ্যক ভোটত জয়ী হোৱাৰ দাবী কৰে আগাথাই প্ৰধানমন্ত্ৰী চৰকাৰী বাসগৃহ চৌহদৰ বাহিৰত প্ৰতিবাদ সাব্যস্ত কৰা আপৰ সমৰ্থকক আটক দিল্লী আৰক্ষীয়ে প্ৰতিবাদকাৰীসকলক আটক কৰি এখন বাছত উঠাই লৈ যায় দিল্লীৰ পুৰা কেলেংকাৰী গোচৰত কাৰাগাৰত থকা মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক মুক্তিৰ দাবী জনাই আপ সমৰ্থকে সাব্যস্ত কৰিছিল প্ৰতিবাদ হিমাচল প্ৰদেশৰ মাণ্ডি সমষ্টি প্ৰাৰ্থীৰূপে অভিনেত্ৰী কংগনা ৰাণাৱতৰ নাম ঘোষণাৰ পিছতে দিল্লীত উপস্থিত হয় মঙলবাৰে বিজেপি দলৰ ৰাষ্ট্ৰীয় সভাপতি জেপি নাড্ডাক সাক্ষাৎ কৰিবৰ বাবে দিল্লীত উপস্থিত হয় অভিনেত্ৰী তথা প্ৰাৰ্থীগৰাকী গোৰখপুৰত হোলী খেলিলে মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে গোৰখনাথ মন্দিৰত উপস্থিত হৈ সহস্ৰাধিক ভক্তৰ সৈতে একেলগে হোলী খেলিলে উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰীগৰাকীয়ে হোলীৰ আনন্দৰ মাজতে দিল্লীত চাঞ্চল্যকৰ হত্যাকাণ্ড 5 আৰু 3 বছৰীয়া সন্তানৰ মাতৃক নৃশংসভাৱে হত্যা কৰে স্বামীয়ে নিহত মহিলাগৰাকীৰ নাম হৈছে আৰতী ভক্তৰ পৰক বলধাৰৰ কলনীত তীব্ৰ চাঞ্চল্যৰ ঘটনা সংঘটিত হৈছে ধৃত হত্যাকাৰীটোৰ নাম হৈছে মঞ্জিত দেশৰ নিউজ প্লেটফৰ্মত অধিক শক্তিশালী হৈছে মানি কণ্ট্ৰল দ্য ইকনমিক টাইমছক অতিক্ৰম কৰি সকলো ডিজিটেল প্লেটফৰ্মত লক্ষণীয়ভাৱে আগবাঢ়িছে মানি কণ্ট্ৰল 2024 চনৰ ফেব্ৰুৱাৰীত তমস্কৰ তথ্য অনুসৰি মানি কণ্ট্ৰলৰ সৰ্বাধিক একক পাঠকৰ সংখ্যা হৈছে 28.44 মিলিয়ন PSV-ৰ ক্ষেত্ৰতো দেশৰ ভিতৰত আগবাঢ়িছে মানি কণ্ট্ৰল ফেব্ৰুৱাৰীত মানি কণ্ট্ৰলৰ PSV হৈছে 512 মিলিয়ন আৰু মানি কণ্ট্ৰলৰ পেজত পাঠকে সময় দিছে 667 মিলিয়ন মিনিট ইয়াৰ বিপৰীতে মানি কণ্ট্ৰলৰ নিকট প্ৰতিদ্বন্দ্বী ইকনমিক টাইমছ .com-ৰ PSV হৈছে মাত্ৰ 179 মিলিয়ন উল্লেখ যে মিডিয়া ব্যৱস্থাপনা আৰু বিজ্ঞাপনকাৰীসকলৰ বাবে গুৰুত্বপূৰ্ণ মাপকাঠি হ'ল ৱেবছাইটৰ PSV আৰু পাঠকে দিয়া সময় এই তথ্যই প্ৰতিপন্ন কৰিলে যে মানি কণ্ট্ৰলৰ ওপৰত পাঠকে দেখুওৱা বিশ্বাস আৰু আস্থা এই আস্থাৰ বাবে ইকনমিক টাইমছতকৈ মানি কণ্ট্ৰলক অধিক গুৰুত্ব দিছে পাঠকে ফালে গুৰুত্বপূৰ্ণ ব্যৱসায়িক ব্ৰেকিং নিউজৰ ক্ষেত্ৰতো দেশৰ ভিতৰতে আগবাঢ়ি আছে মানি কণ্ট্ৰল মানি কণ্ট্ৰলে এতিয়া ব্যৱসায়িক নিউজৰ ক্ষেত্ৰত দেশৰ উদ্যোগপতি কৰ্পৰেট খণ্ড আৰু ষ্টাৰ্টআপ ক্ষেত্ৰৰ বাবে হৈ পৰিছে নিৰ্ভৰযোগ্য প্লেটফৰ্ম আৰু ইয়াৰ লগে লগে সময় হৈছে দুটা সংবাদৰ পৰা বিদায় লোৱাৰ নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই